ট্ৰেণ্ডি বুলছ অন ডালাৰ ষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি এইটো ভিডিঅ'ত আপোনালোকক এনেকুৱা এটা টপিক জনাম, যিটো টপিক আপোনালোকে হয়তো বহুতে নাজানে আৰু বহুতে মোক প্ৰশ্নও কৰে যে ষ্টক মাৰ্কেটৰ পৰা এটা ষ্টক লং টাৰ্মৰ কাৰণে কিনাৰ পিছত কেতিয়া এক্সিট কৰিব লাগে, when to sell a stock or a share। যদি আপুনি এই প্ৰশ্নৰ উত্তৰ নাজানে তেতিয়াহ'লে আপুনি নিশ্চয় ষ্টক মাৰ্কেটৰ পৰা প্ৰফিট জেনেৰেট কৰি ঘৰলৈ লৈ যাব নোৱাৰিব। কাৰণ যদি ষ্টক মাৰ্কেটত আপোনাৰ 5 লাখৰ ইনভেষ্টমেণ্ট আছিল আৰু সেইটো যদি অলমষ্ট 10 লাখছো হৈছে, যদি আপুনি তাৰ পৰা লজিকেল মানি ফিজিকেল মানিলৈ কনভাৰ্ট নকৰে, সেই 10 লাখ হয়তো আপোনাৰ এদিন 2 লাখলৈকেও আহিব পাৰে। আৰু তেতিয়া আপুনি হাত সাবটি বহি থাকিবনে, নে আপুনি ভয়তে ষ্টক মাৰ্কেটৰ পৰা ওলাই যাব? আৰু যদি ওলাই যায় তেতিয়াহ'লে আপোনাৰ ইনভেষ্টমেণ্ট 5 লাখৰ পৰা 2 লাখ হ'লে 3 লাখ আপোনাৰ লছ। গতিকে ওলাই যোৱাটো প্ৰব্লেম। আৰু হোল্ড কৰি আপুনি 10 লাখ হৈ থাকোঁতে যদি আপুনি প্ৰফিট ল'লেহেঁতেন তেতিয়াহ'লে আপোনাৰ নিশ্চয় 5 লাখত 10 লাখ হ'লে ডাবল প্ৰফিট হ'লহেঁতেন। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আমি আপোনালোকক এনেকুৱা কিছুমান ষ্ট্ৰেটেজিৰ বিষয়ে জনাম, যিবোৰৰ সহায়ত আপুনি ষ্টক মাৰ্কেটৰ পৰা লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিলে কেতিয়া তাৰ পৰা এটা ষ্টকৰ পৰা এক্সিট কৰিব লাগে, কেতিয়া এটা ষ্টক চেল কৰিব লাগে আৰু কেতিয়া এটা ষ্টক হোল্ড কৰিব লাগে, এই সকলো কথা আপুনি জানিব পাৰিব। গতিকে এই ভিডিঅ'টো শেষলৈকে চাব আৰু যদি চাই নিশ্চয় আপোনাৰ লং টাৰ্ম ইনভেষ্টমেণ্টত সহায় হ'ব। চ' প্ৰথমতে যদি আমি এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ যাওঁ, when to sell a stock or share মানে এক্সিট ষ্ট্ৰেটেজি জানিব যাওঁ, তাৰ আগত আমি what to buy মানে কি বাই কৰিম এই কথা আপুনি জানিব উচিত। যদি আপুনি নাজানে what to buy, তেতিয়াহ'লে আপুনি লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব নোৱাৰিব। চ' what to buy যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে আপুনি বিভিন্ন ধৰণৰ কোম্পানী যিবোৰ ষ্টক মাৰ্কেটত লিষ্টিং আছে সেই কোম্পানীবোৰৰ ফাণ্ডামেণ্টেল ষ্টাডি কৰিব লাগিব আৰু ভাল ফাণ্ডামেণ্টেল থকা ষ্টকত আপুনি ইনভেষ্ট কৰিব লাগিব। হোৱাট টু বাই আমি আগৰ এটা ভিডিঅ'ত আমাৰ চেনেল ট্ৰেণ্ডি বুলছ অন ডালাৰ ষ্ট্ৰীটত জনাইছোঁ। এই ভিডিঅ'টো আপোনালোকে চাব, কোম্পানী আই লাইক টু ইনভেষ্ট। গতিকে এই ভিডিঅ'টো যদি চোৱা নাই, চালে আপুনি নিশ্চয় হোৱাট টু বাই এনচাৰ পাই যাব। গতিকে আহক আমি when to sell ফাৰ্ডাৰ ডিছকাছ কৰোঁ। চ' হোৱাট টু বাইত মই অলৰেডি ক'লোঁ যে ফাণ্ডামেণ্টেলি ষ্ট্ৰং কোম্পানী আপুনি এটা চিলেক্ট কৰিব পাৰে আৰু সেই কোম্পানীটো আপুনি লং টাৰ্মৰ কাৰণে হোল্ড কৰিব পাৰে। নেক্সট প্ৰশ্নটো হ'ল যে এটা কোম্পানী আপুনি কিনিছিলে, সেই কোম্পানীটো কি কাৰণে কিনিছিলে? মানে আপুনি লং টাৰ্মৰ কাৰণে এটা কোম্পানীত হোল্ড কৰিব বিচাৰিছিল নে সেই কোম্পানীটো আপুনি শ্বৰ্ট টাৰ্ম ট্ৰেডিঙৰ কাৰণে লৈছিল? শ্বৰ্ট টাৰ্ম এনেকুৱা নহয় যে 1 to 3 days, শ্বৰ্ট টাৰ্ম হ'ব পাৰে 1 month, 2 month, 2 years, 3 years, 4 years। গতিকে আৰু লং টাৰ্মছ more than 5 years, 10 years, 15 years, 20 years। গতিকে আপুনি প্ৰথমতেই কোম্পানীটো চিলেক্ট কৰোঁতেই যিটো কোম্পানীত আপুনি লং টাৰ্ম বা শ্বৰ্ট টাৰ্ম ইনভেষ্ট কৰিব, সেই কোম্পানীটো কিমান দিনৰ কাৰণে আপুনি হোল্ড কৰিব ডিচাইড কৰিব লাগিব। কাৰণ যিটো কোম্পানী শ্বৰ্ট টাৰ্মৰ কাৰণে ভাল, সেই কোম্পানীটো লং টাৰ্মৰ কাৰণে ভাল নহ'বও পাৰে। কিছুমান কোম্পানী ফাণ্ডামেণ্টেলি ষ্ট্ৰং থাকে, কিন্তু সেই কোম্পানীবোৰৰ যদি আমি টেকনিকেল চাওঁ তেতিয়াহ'লে সেই কোম্পানীটো লং টাৰ্মৰ কাৰণে ফিট নহ'বও পাৰে আৰু সেই কোম্পানীটো অনলি শ্বৰ্ট টাৰ্মৰ কাৰণে ফিট হ'ব পাৰে। গতিকে লং টাৰ্ম ইনভেষ্টমেণ্টত আপুনি কি কাৰণে এটা কোম্পানী কিনিছে সেইটো প্ৰথমতে ডিচাইড হোৱাটো অত্যন্ত জৰুৰী। আমি দেখা পাওঁ যে মানুহে আচলতে ষ্টক মাৰ্কেটত আহে শ্বৰ্ট টাৰ্ম ট্ৰেডিঙৰ কাৰণে আৰু ভুলতে কিছুমান ষ্টক এনেকুৱা ষ্টক কিনি লয় যিটো
শ্বৰ্ট টাৰ্মত প্ৰফিট নিদিয়ে আৰু সেইটো বাধ্য পৰি তেখেতে হোল্ড কৰিবলগীয়া হয় আৰু পিছত সুধিলে কয় যে সেই কোম্পানীটো তেওঁ লং টাৰ্মৰ কাৰণে কিনিছিল আৰু লং টাৰ্মৰ কাৰণে হোল্ড কৰিছিল। কিন্তু আচলতে সেইটো নহয়, তেখেতে সেই কোম্পানীটোত ফাঁচি গৈছে আৰু ফাঁচি গৈহে তেখেতে সেই কোম্পানীটোত হোল্ড কৰি আছে লং টাৰ্মৰ কাৰণে। ইণ্টেনশ্যনেলি বহুত মানুহে ষ্টক মাৰ্কেটত নাহে যে তেখেতসকলে লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিব, আৰু যিসকল অলৰেডি এক্সপিৰিয়েঞ্চ হোল্ডাৰ তেখেতসকলে নিশ্চয় ইণ্টেনশ্যনেলি আহে। কিন্তু মই দেখা পাইছোঁ নতুন ইনভেষ্টৰবোৰে ইণ্টেনশ্যনেলি লং টাৰ্ম হোল্ড কৰিব নাহে, তেখেতসকলে কিছুমান ষ্টকত ফাঁচি গৈহে লং টাৰ্ম ইনভেষ্টমেণ্ট কৰে। কিন্তু এইটো ষ্ট্ৰেটেজি ভুল। আপুনি ষ্টক কিনোতেই ডিচাইড কৰিব লাগিব সেই কোম্পানীটো আপুনি লং টাৰ্মৰ কাৰণে কিনিছে নে শ্বৰ্ট টাৰ্মৰ কাৰণে কিনিছে। নেক্সট হ'ল when to buy a company share। চ' এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ গ'লে মই ভাবোঁ আপুনি টেকনিকেল নলেজ আহৰণ কৰিব লাগিব, মানে চাৰ্ট আপোনাৰ ৰিড কৰিব পৰা হ'ব লাগিব। আপুনি চাৰ্ট ৰিড কৰি যিবোৰ চাৰ্ট টেকনিকেলি ষ্ট্ৰং সেই কোম্পানীবোৰত আপুনি আপোনাৰ পজিশ্যন হোল্ড কৰিব পাৰে, আপুনি পৰ্টফলিঅ'ত সেই কোম্পানীবোৰ এড কৰিব পাৰে। মানে ছাপোৰ্টত আপুনি বাই অন ডিপ কৰক আৰু লং টাৰ্মৰ কাৰণে হোল্ড কৰক। এটা কোম্পানী আপুনি 5% ডাউন গৈছে, তৎক্ষণাত আপুনি সেই কোম্পানীটো কিনি নল'ব, কাৰণ তাৰ সেইটো ছাপোৰ্ট নহ'বও পাৰে, তাৰ ছাপোৰ্ট হয়তো 50% তলতো হ'ব পাৰে। গতিকে আপুনি ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ এই দুটা ভালদৰে শিকি ল'ব লাগিব। আৰু প্ৰত্যেকটা ছাপোৰ্টতে যদি আপুনি আপোনাৰ হাতত পইচা আছে আৰু যদি আপুনি লং টাৰ্মৰ কাৰণে হোল্ড কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি কোম্পানী শ্বেয়াৰ প্ৰত্যেকটা ছাপোৰ্টত বাই কৰি যাব পাৰে। আৰু আপোনাৰ একো টেনশ্যন ল'বলগীয়া কথা নাই, কাৰণ আপুনি 10 বছৰ 15 বছৰ 5 বছৰৰ কাৰণে এটা কোম্পানী ইনভেষ্ট কৰিছে, তাত যদি সেই কোম্পানীটো 50% 60% ডাউন আহে, আৰু যদি আপোনাৰ সেই কোম্পানীটোৰ ওপৰত ভৰসা আছিল, কাৰণ প্ৰথমতে আপুনি চিলেক্ট কৰিছে এটা ভাল ফাণ্ডামেণ্টেল কোম্পানী, যে এই কোম্পানীটো মোক 10 বছৰ পিছত 100% প্ৰফিট দিব, গতিকে আপুনি এতিয়াও সেই কথাটোতেই থাকিব লাগিব যে মোক এই কোম্পানীটোৱে প্ৰফিট দিবই, যদিও এতিয়া 50% 60% ডাউনত আহিছে। গতিকে আপুনি 50% 60% ডাউনত আহিলে ভয় নাখাব, কাৰণ আপুনি প্ৰত্যেকটা ছাপোৰ্টত কিনিছে, আপুনি ছাপোৰ্ট জানে, গতিকে সেই ছাপোৰ্টে আপোনাক নিশ্চয় ধোকা নিদিয়ে। গতিকে আপুনি লং টাৰ্ম হোল্ড কৰক। এদিন 50% 60% ডাউন যোৱা কোম্পানী আপোনাক এদিন 200-300% প্ৰফিট দিব। গতিকে when to buy is very very important, what to buy যেনেকৈ ইম্পৰ্টেণ্ট, when to buy ইম্পৰ্টেণ্ট। লগতে শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম কোনটো ষ্ট্ৰেটেজিৰ কাৰণে আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিছে সেইটো ডিচাইড হোৱা অত্যন্ত প্ৰয়োজনীয়। এতিয়া মেইন কথাটোলৈকে আহোঁ। আমাৰ আজিৰ টপিকটো আছিল when to sell a stock। বহুত ইনভেষ্টৰে কোৱা শুনিছোঁ, বহুত ইউটিউবাৰে কোৱা শুনিছোঁ যে যদি আপুনি লং টাৰ্মৰ কাৰণে এটা ষ্টক কিনে, আপুনি কিনক, হোল্ড কৰক আৰু শুই থাকক। বাট মই ভাবোঁ, আৰু মোৰ দৰে বহুত ভাল ইনভেষ্টৰ যিসকলে ষ্টক মাৰ্কেটত লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰি আছে, আৰু তেখেতসকলক আমি দেখিছোঁ যে তেখেতসকলে ভাল ৱেল্থ গ্ৰ'থো কৰিছে, এতিয়া বহুত ৰিচো হৈছে। সেই ইনভেষ্টৰক যদি আমি এক্সাম্পল হিচাপে লওঁ, তেখেতসকলে কিন্তু এটা লং টাৰ্ম কোম্পানী কিনি শুই বহি নাথাকে। শুই বহি থাকিলে আপুনি হয়তো 1 লাখ, মই অলৰেডি কৈছোঁৱেই, 10 লাখ আপোনাৰ 2 লাখছো হৈ যাব পাৰে। গতিকে আপুনি ভাল ফাণ্ডামেণ্টেলি কিনা ষ্টক এটা টাইমত আপুনি হয়তো এক্সিট হ'ব লাগিব। ইয়াৰ কাৰণবোৰ হ'ল, যদি এটা কোম্পানী আপুনি কিনিছিল প্ৰথমতেই ফাণ্ডামেণ্টেলি ষ্ট্ৰং কোম্পানী বুলি, আৰু সেইটো আপোনাক এটা টাইমত প্ৰফিটো দিছে, 1 লাখৰ পৰা 5 লাখ হৈছে, কিন্তু আপুনি এটা নিউজ পালে যে সেই কোম্পানীটোৰ মেনেজমেণ্টে কিবা ফ্ৰড কৰিছে বা সেই মেনেজমেণ্টৰ কিবা প্ৰব্লেম হৈছে, গতিকে মেনেজমেণ্ট প্ৰব্লেম বা ফ্ৰড প্ৰব্লেম এইবোৰ হ'লে আপুনি সেই কোম্পানীটোৰ পৰা
নিশ্চয় এক্সিট লোৱাটো উচিত। আপুনি গম নাপায় যে এই ফ্ৰড আৰু কিমান ডাঙৰ হ'ব পাৰে, আৰু পিছত তেনেকুৱা ফ্ৰড এই কোম্পানীটো যে আৰু নকৰিব আমি ক'ব নোৱাৰোঁ। গতিকে ফ্ৰড বা মেনেজমেণ্ট প্ৰব্লেম হ'লে আপুনি সেই কোম্পানীটোত আপোনাক ভাল প্ৰফিট যদি দিছিলোঁ, সেই কোম্পানীটোৱে যদি আপোনাক ৰিস্ক কৰিছিলোঁ, তথাপিতো আপুনি এটা টাইমত সেই কোম্পানীটোৰ পৰা এক্সিট কৰিব লাগিব। নেক্সট কথাটো হ'ল ফাইনেন্সিয়েল প্ৰব্লেম। যদি সেই কোম্পানীটো যিটো আপুনি ভাল বুলি কিনিছিলে লং টাৰ্মৰ কাৰণে, এটা সময়ত গম পালে যে ফাইনেন্সিয়েলি লাহে লাহে সেই কোম্পানীটো উইক হৈ আহিছে, আপোনাক প্ৰফিট হয়তো ফিউচাৰত নিদিব। গতিকে আপুনি যদি জানে ফাইনেন্সিয়েল প্ৰব্লেম হৈছে, তেনেকুৱা কোম্পানীৰ পৰা আপুনি এক্সিট লোৱাটো উচিত। নেক্সট হ'ল ৰং চিলেকশ্যন। অলৰেডি কৈছোঁৱে যে আমি যেতিয়া এটা কোম্পানী কিনো, ফাণ্ডামেণ্টেলি ষ্ট্ৰং বুলি কিনো, লং টাৰ্মৰ কাৰণে হোল্ড কৰোঁ। কিন্তু পিছত যদি গম পাওঁ যে ফিউচাৰত এই কোম্পানীটো লাহে লাহে আৰু হয়তো উইক হৈ গৈ থাকিব, পাষ্টত যদিও আমাক হেভি ৰিটাৰ্ণ দিছিল, নৰ্মেলি আমি পাষ্ট প্ৰফিট চাওঁ, 5 কোৱাৰ্টাৰ 5 ইয়াৰৰ প্ৰফিট কেনেকুৱা হৈছে, ৰেভিনিউ কেনেকুৱা হৈছে, কিন্তু কেতিয়াবা আমাৰ ৰং চিলেকশ্যন হ'ব পাৰে, কাৰণ আমি ফিউচাৰত কি হ'ব সেই কোম্পানীটো নৰ্মেলি আমি গম নাপাওঁ। কিন্তু লাহে লাহে যেতিয়া আমি গম পাওঁ যে যোৱা 2-3 বছৰৰ পৰা এই কোম্পানীটোৰ ফাইনেন্সিয়েল ক্ৰাইচিছ হৈছে, প্ৰফিট কমি গৈছে, নাইবা এই কোম্পানীটোৰ ট্ৰেণ্ড চেঞ্জ হৈছে, সেই কোম্পানীটোৰ প্ৰডাক্ট হয়তো আৰু মাৰ্কেটত চেল নহ'ব। গতিকে তেনেকুৱা কোম্পানীৰ পৰা আমি সময় থাকোঁতে এক্সিট লোৱাটো অত্যন্ত প্ৰয়োজনীয়। তাৰপিছৰ কথাটো হ'ল লুজাৰ ষ্টক। যিবোৰ ষ্টক আপোনাৰ পৰ্টফলিঅ'ত লুজাৰ হয়, সেই কোম্পানীবোৰ আপুনি চেল কৰাটো উচিত। আমি নৰ্মেলি দেখা পাওঁ যিবোৰ কোম্পানী আমাক প্ৰফিট দি থাকে, ভাল গ্ৰোথ হৈ আছে, লেটছ চে 1 লাখ আপুনি কিনিছিলে, সেইটো 3 লাখ হৈছে, গতিকে 2 লাখ প্ৰফিট লৈ আমি ওলাই যাওঁ। বাট এইটো ৰং। যিবোৰ লুজাৰ ষ্টক আছে, লেটছ চে এটা ষ্টক 1 লাখ কিনিছিল, সেইটো 50 লাখ হৈছে, আমি তেতিয়া এভাৰেজ কৰোঁ, কিন্তু এইটো উচিত নহয়। লুজাৰক আপুনি চেল কৰি ওলাই যাব লাগে, উইনাৰক হোল্ড কৰিব লাগে। কাৰণ লুজাৰে হয়তো আৰু লুজ কৰিব, আৰু লছ কৰিব, কিন্তু উইনাৰে আপোনাক ডাবলতকৈ বেছি প্ৰফিট জেনেৰেট কৰি দিব। গতিকে লুজাৰ ষ্টকৰ পৰা ওলাই যাওক, আৰু উইনাৰ ষ্টকৰ পৰা যিবোৰ উইনাৰ ষ্টক সেইবোৰ হোল্ড কৰক। যদি আপুনি আজি 20% লছত আছে, আপুনি যদি আজি এক্সিট নকৰে, বাকী ইনভেষ্টৰবোৰে আপোনাক 40% লছ কৰি দিব কেইদিনমান পিছত, কাৰণ তেখেতসকলে নিশ্চয় সেই কোম্পানীৰ পৰা এক্সিট হ'ব, আৰু তেখেতসকলে যেতিয়া এক্সিট হ'ব, আপোনাৰ 20% লছ গৈ 50% লছো হ'ব পাৰে। গতিকে সময় থাকোঁতে লুজাৰ ষ্টকৰ পৰা, যিবোৰ ষ্টক ফাণ্ডামেণ্টেলি উইক হৈ গৈ আছে, ফ্ৰড ডিটেক্ট হৈছে, ফাইনেন্সিয়েলি ক্ৰাইচিছ হৈছে, সেই কোম্পানীৰ পৰা ওলাই যাওক। বাট উইনাৰক আপুনি চেল নকৰিব, সেইবোৰ লং টাৰ্মৰ কাৰণে হোল্ড কৰক। আপুনি জানে যে সেই কোম্পানীটো আপোনাক বহুত প্ৰফিট জেনেৰেট কৰি অলৰেডি দিছে আৰু দিব, ফাইনেন্সিয়েলি উইক হৈ গৈ আছে, ফিউচাৰত ভাল স্কোপ আছে, সেই কোম্পানীবোৰ আপুনি চেল নকৰিব। আৰু শেষত যদি আপুনি এটা কোম্পানীৰ প্ৰত্যেকটা কোৱাৰ্টাৰ কেনেকুৱা ৰিজাল্ট হৈ আছে, লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিলে নিশ্চয় চাবলগীয়া কথা। মই অলৰেডি কৈছোঁ যে হোল্ড কৰি শুই নাথাকিব। শুই গ'লে লং টাৰ্ম প্লেনিং নহ'ব। আপুনি এটা কোম্পানী কিনিছে আৰু শুই আছে, আপুনি তাক একো ফ'ল' কৰা নাই, দিছ ইজ নট এ গুড ষ্ট্ৰেটেজি। আপুনি এটা কোম্পানীত ষ্টক কিনিছে, গতিকে সেই কোম্পানীটো কি কৰি আছে, ফিউচাৰত কি কৰিব, কি কৰিলে, এই সকলো খবৰ ৰখাটো আপোনাৰ কৰ্তব্য। গতিকে আমি যদি নৰ্মেল লাইফতো চাওঁ, যদি আমাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজতো এনেকুৱা হয় যে মোক এজন ফ্ৰেণ্ডে প্ৰথম দিনা কিবা এটা ধোকা দিছে, গতিকে তেখেতক মাফ কৰাটো এজ এ হিউমেন বিং মোৰ কৰ্তব্য। গতিকে তেখেতক প্ৰথম দিনা মাফ কৰিম,
হয়তো ছেকেণ্ড দিনাও মাফ কৰিম, কাৰণ বাই মিষ্টেক কিবা কাৰণত তেনেকুৱা হ'ব পাৰে। বা থাৰ্ড ডে যিদিনা আকৌ ছেইম মিষ্টেক কৰিব, সেই ফ্ৰেণ্ডজনক মোৰ লাইফৰ পৰা মই নিশ্চয় উলিয়াই দিয়াটো উচিত, কাৰণ তেখেতে মোক এদিন হয়তো বহুত বিপদত পেলাব পাৰে। গতিকে শত্ৰুৰ পৰা আপুনি বহুত দূৰত থকাটোৱে ভাল। কিন্তু প্ৰথম দিনা সেই শত্ৰুটোকো এটা চান্স দিয়াটো উচিত। ছেইম ৱে ষ্টক মাৰ্কেটতো যেতিয়া এটা কোৱাৰ্টাৰত অলপ বেয়া ৰিজাল্ট হ'ব পাৰে কিছুমান ইনাৰ প্ৰব্লেমৰ কাৰণে, নেক্সট কোৱাৰ্টাৰত আকৌ হ'ল, আপুনি আকৌ এবাৰ চালে যে দুটা কোৱাৰ্টাৰ বেয়া হৈছে, অ'কে ন' প্ৰব্লেম। বাট 3 নম্বৰ কোৱাৰ্টাৰ যেতিয়া আকৌ বেয়া হ'ল, তেতিয়া আপুনি সাৱধান হোৱা উচিত। আপুনি ভালদৰে ষ্টাডি কৰি সেই কোম্পানীটো যদি আপুনি ভাবে যে আৰু মোক এই কোম্পানীটোত প্ৰফিট নিদিয়ে, গতিকে সেই কোম্পানীৰ পৰা আপুনি এক্সিট কৰক। গতিকে এক্সিট ষ্ট্ৰেটেজি মই আজি ডিছকাছ কৰিলোঁ। ফ্ৰড ডিটেকশ্যন, ফাইনেন্সিয়েল প্ৰব্লেম, ৰং চিলেকশ্যন, লুজাৰ ষ্টক পৰা আউট, আৰু ৰেগুলাৰলি যেতিয়া এটা কোম্পানীয়ে প্ৰফিট জেনেৰেট কৰি আপোনাক দিব পৰা নাই, সেই কোম্পানীবোৰৰ পৰা আপুনি এক্সিট হওক। গতিকে আজি আপোনালোকৰ মাজত মই এটা বহুত ইম্পৰ্টেণ্ট টপিক আলোচনা কৰিলোঁ। নিশ্চয় ভাবিছোঁ যে আপোনালোকে ইয়াৰ পৰা উপকৃত হ'ব। আৰু যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, আমাক কমেণ্টত জনাব আৰু লাইক শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে আন আপোনালোকৰ ফ্ৰেণ্ডো উপকৃত হ'ব। আৰু যিসকলে প্ৰথম চেনেলটো চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমি উপকৃত হ'ম। ধন্যবাদ।